বেলেগ ধরনের চ্যালেঞ্জ মানে বেলেগ হবো আজি আর আমি জুগাছো বন্ধু আমার মানে এতিয়া আরম্ভ হই গৈছে ইয়াতে মানে আমার মেইন চ্যালেঞ্জ আরম্ভ হব এ কই বুলি কোহা নাই নহয় তোমালোক খাইছা হ্যাঁ খাই ভালে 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 গুছি যা দিন কো হঠা নমস্কার ফ্রেন্ডস ওয়েলকাম ব্যাক টু আওয়ার চ্যানেল ওবুলু নমস্কার আর কেনে খুব আপনাদের আশা করো সকলো ভালে আছে আর আমি তো বহুত ভালে আছো আর আজি মানে আপনাদের লোকেশন টু সাই মানে সাই থাকো গরু মানে কি মজা জায়গা রাখিছো আর আজি কি করিম কই দি আজি মানে পুরা এটা মজা চ্যালেঞ্জ এটা হবো আর আজি চ্যালেঞ্জ তো মানে পুরা ন্যাচারাল চ্যালেঞ্জ হবো আর বহুত বেলেগ ধরনের চ্যালেঞ্জ মানে আমি আজি করিব গৈ আছো ফার্স্ট টাইম একদম পুরা এক্সাইটেড হৈ আছো আপনাদের দেখাবো আর আজি আমি আইছো সাপরিত হয় নাই সাপরি মানে আজি সাপরিত বাপরিত সব হয়েছে বোলা সোনকালে চ্যালেঞ্জ করব লাগে আর আজি মানে বহুত বেলেগ ধরনের বস্তু এটা করিব বহুত বেশি ভাল লাগিব আপোনালোকে একদম ভিডিওটো চাই থাকা সো বলো জে মা কালি বুলি কই আমি আইছো এ পুরা সাপরির বালিত আর এইফালে হরিহর গস লাগি আছে বহুত বেশি ভাল লাগিলে দুটামান রিলসু বনালো আর এতিয়া মানে মেইন চ্যালেঞ্জ পড়ি গল মেইন চ্যালেঞ্জ মানে হব গৈ আছে বহুত বেশি বেলেগ ধরনের চ্যালেঞ্জ মানে আর আমি জুকা সুকা কই ললে নপরিলে হল মানে মই যেটা সাদা বেখানা পিনিছো আর এইফালে সাক না পুরা আমি এনেকে উঠি আইছিল আর এইফালে যাব লাগিব আর গাইস আমি মানে তাতে আছিল একদম দূরত কইছিল আর আমার বাইকখন আছে ইয়াতে আর সাক নাই মানে মানে সূর্য টুকি ধুনা লাগিছে আর এইফালে গৈ আছো কারণ বাইকখন আছিল ইয়াতে ইয়ার পর আমি বহুত দূর খোজ কাঢ়ি গৈছিল এনে অকন লোকেশন সাব আর এইখিনিতে আমার মেইন লোকেশন হব মানে আজি বাইকখন বাইকত আছে খড়ি তারপর যিমানো জুগাৰ সুগাৰ আছে চ্যালেঞ্জর যি যি আছে মানে আমি করিম এখন মানে সব আজি বাহন মেইন বাইকে আর মানে অকমান গাইছ আহতেও দেরি হয়েছে কিন্তু সেখানে এই কম টাইমতে রান্ধি সানি খাই ফেলে যাব লাগে বন্ধু আমার মানে এটা আরম্ভ হয়ে গেছে খালি যাব লাগবে আর এও কি করেছে আর ইয়াতে মানে আমার মেইন চ্যালেঞ্জ আরম্ভ হব এটু কি এটু কি বলে এটু এটু মোস্টলি ও মোস্টলি আৰু মানে আজি চ্যালেঞ্জ তো হব কি মানে মাছৰ চ্যালেঞ্জ মানে মাছ কোনে কিমান বেছিকে খাব পাৰে আমি মানে মাছটো ইয়াতে পুৰিম আৰু পুৰি ফালে খাম তুমি আছানে নাই ৰেডি একদম পুৰা ৰেডি আৰু বেলেগ ৰকমত মাছটো বনাম মানে হয় নেকি ফার্স্ট টাইম বেলেগ ৰকমৰ মাছটো বনাম পুৰা মাছ সো আমাৰ বৰ্তমান মানে মাছটো ৰেডি হৈ গৈছে কি মাছ আনিছিলে এটো এইটো পুৰা ও এই মাছটো আনিছে এও কি মাছ আনিছো মই চিনি নাপাও এটো মাছ মানে এটো মাছ আৰু মাছ আৰু মাছ আমি ইয়া জুই সুই জ্বলি গৈছে ইয়াতে ও বহাই দিছে ইফালে দি একো নহয় কেনেকুৱা তোমাৰ কেনেকুৱা লাগিছে ব্ৰহ্মপুত্ৰ যিহে ডাঙৰ মাছ আনলো ই দেখো লৰবাই খোজা খাবাতো মই ভাবাই নাই ই জুই দি দি লৰবাই খোজা নাই পিঠিখনে লৰবাই খোজা নাই এইফালে মানে আমাৰ মাছ আজি হলেহে হোৱা মানে হলেহে হোৱা একদম পুৰা বনাই আছে তোমাৰ কাৰণে হৈছে ইয়াতে আৰু কাজিয়া নালাগিবা বেলি ডুবু ডুবু মানে ৰাতিপুৱা শুই উঠে মই কৈছো যে সোনকালে বোলাছে আন্ধাৰ হল আৰু বেলিটোৱে নুঠে মোৰ কাৰণে মোৰ কাৰণে বেলিটো শুই যায় আৰু এতিয়া আমাৰ দেখোন মাছ হোৱাই নাই মানে কি হৈছেনো কিয় এনেকৈ আহিছা এতিয়া এই নিজান জাগাত কোনো নাই আছো আমি তুমি আৰু মই সূৰ্যাস্তৰ বেলি অস্ত যোৱাৰ সময়ত তোমাক দিয়া প্ৰেমৰ প্ৰস্তাৱবোৰৰ কথা তোমাৰ জানো মনত আছে মোৰ প্ৰেয়সী মাজে মাজে কবি হৈ যাওঁ তোমাৰ কাৰণে তুমি কবি নহয় তুমি বহা এটা ঢংগী বুজিছা কবি নহয় মই ফুল কবি মাথাটো গৰম কৰিছে কি কৰিব আহিছে কোৱাচোন আধা কেঁচা মাছ মই খাব নোৱাৰো আৰে আধা কেঁচা মাছ নহয় তুমি সদায় কথা কোৱা মিছা গতিকে খাব লাগিব তুমি মাছ তুমি কেঁচা আরে চিন্তা নকৰিবা আহা জলদি আহা আৰু এও মানে খং কৰিছে ইয়াতেও কাজিয়া লাগিব আহা এৰা নাই আহা জলদি আহা মাছটো খাব লাগিব চেলেঞ্জটো আৰম্ভ হ'ব আছে নহয় কেঁচা হৈ আছে সেইটো আমাৰ মাছটো মানে ৰেডি হৈ গৈছে পুৰা ধনিয়া চনিয়া দি টিপ টপ বনাইছে কেনেকুৱা তুমি পাৰিছাই দেখোন আৰু এতিয়া কি হ'ব চেলেঞ্জটো আৰম্ভ হ'ব নেকি গাইস আৰম্ভ হ'ব আৰু লগতে আজি ফাৰ্ষ্ট এক্সপিৰিয়েন্স কৰিলোঁ এনেকৈ চাপৰিৰ মাজত আহি আৰু মানে অকণমান গণ্ডগোল হ'ব যদি বেছি সময় থাকোঁ সেইকাৰণে টিপ টপ খাই কিনে গুচি যাওঁ আৰু আৰু আমি দুটাই আছোঁ মানে আপোনালোকে চাব পাৰে কোনো নাই অকলশৰীয়া জংঘলৰ মাজত এতিয়া লৈ ল'ব কেনে মজা মজা হৈ গ'ল আৰু এতিয়া
দিয়াচোন মোকো অলপ ও মজা একফালে তোমাৰ একফালে মোৰ আৰু এই ভাতখিনিৰ লগত প্ৰত্যেকবাৰ ভাতৰ লগত খাব লাগিব মাছো খাব লাগিব কোনে ফাৰ্ষ্টতে ধৰম পত্নী বুলি তোমাক মই কেতিয়াবা জিকিবলৈ দিওঁ দেই মই জিকিলো আপোনালোকে চাব পাৰে যে মোৰ হে গ'ল আৰু এওঁ এতিয়া খাইহে আছে হাৰি গ'লা সেইকাৰণে তুমি চেলেঞ্জ মোৰ লগত কৰা বাদ দিয়া বুজিছা তুমি এই মাছ খাবই পাৰা নাই এনেকৈ হ'লে এনেকৈ হ'লে কেঁচা মাছ কোনোবাই খাব পাৰি নেকি কেঁচা মাছ নহয় কি মাছটো ধুনীয়া যে তুমি স্পীড নাই কেঁচা মাছ কেঁচা মাছ একদম নহয় কেঁচা মাছ হয় নেকি চ' গাইজ আজি চেলেঞ্জটো মই জিকি গ'লো আৰু মানে মজাকে মই খাই দিলো জিকিয়ে গলো আপোনালোকে দেখা পাইছে আৰু হেয়া কোৱা কি হৈছে হাৰিলা যে কেনে লাগিছে এতিয়া সদায় সদায় চেলেঞ্জ এনেকুৱা কোনো পথাৰ নাই য'ত আজিলে গৰু হাগা নাই এনেকুৱা কোনো চেলেঞ্জ নাই য'ত মই আজিলে জিকা নাই কি কৰি আছে কি কৰিছে ইমান সোনকালে যাব লাগে সোনকালে যাওঁ এতিয়া আমি এটা খাই আছো ন খাই আছো যেতিয়া পটাপট খা খাই গুচি যা ৰাতি হৈ আছে ন আন্ধাৰ হোৱা নাই নহয় ইমান আন্ধাৰ হ'ব নহয় এতিয়া আকৌ অঁ হয় নেকি কৰ বুলি কোৱা নাই নহয় তোমালোকে খাইছা খা খা হঠাৎ মানে এজন মানুহ আহিলে ইয়াৰে চাপৰি অঞ্চলৰে মানুহ আহি পেলাই আমাক কিবা কিবি ক'লে মানে এনেকে অকলৰে ইয়াতে এই জংঘলৰ মাজত থকা কাৰণে আমাৰে ভুল হৈছে কাৰণ বহুত দেৰি হৈছে ন সোনকালে বলা মানে এইফালে ল'ৰা চৰাও আছে বহুত মদ চদ খাইও থাকে ন কিছুমান অঁ সেইকাৰণে সোনকালে বলা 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 আৰু বন্ধুসকলে একদম মানে খাই লৈ মানে পুৰা একদম ৰেডি আৰু কিবাকে চেলেঞ্জটো কমপ্লিট কৰিলো মই মানে হাৰি গ'লো এওঁৱে জিকিলে আৰু কি হৈছে এইফালে এতিয়া মানে এই দেখা নোপোৱাই হৈছে পুৰা আন্ধাৰ হৈছে এইফালে মানে যি যি বস্তু আছিলে চব বান্ধি আছে আৰু মানে আমি সোনকালে যাওঁ কাৰণ মানে ওচৰৰ এটা মানুহ আহি কিনে মানে যিহেতু চাপেৰি এলেকা ন চাপেৰি এলেকাৰ কাৰণে মানুহ এটা আহি কিনে অকণমান কিবা কিবি ক'লে আৰু যে সোনকালে যাব লাগে সেইকাৰণে সোনকালে যাওঁ বহুতো দেৰি হ'ল একদম জোন এইফালে ওলাইছে এইফালে সূৰ্য বেলি ডুব গ'ল আৰু চাওক না তামোল চামোল চব লৈ আহিছিলে অ নে কি চব লৈ আহিছো অসমীয়া মানুহ অসমীয়া মানুহ তামোলেই সন্মান তামোলেই মান সেইটোৱে হয় আৰু লগতে আজি দিনটো বহুত বেছি ভাল আহিলে কাৰণ আমি তেতিয়া মানে হঠাৎ প্লেনটো হ'ল আৰু লগতে মিনি পিকনিক টাইপে হৈ গ'ল দুটাৰ হয় নাই আৰু এতিয়া পুৰা একদম পাৰ্টি চাৰ্টি মানে খাই বৈ লৈ চেলেঞ্জ চেলেঞ্জ কৰি গৈ আছো আৰু দিনৰ ভাগত আপোনালোকক দেখুওৱা হোৱা নাছিলে আমি ক'ত আহিছো আমি আহিছো পুৰা একদম চাপৰিৰ মানে মাজতো মানে বহুত ভিতৰত এইবোৰ পুৰা বালি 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 ৰাস্তা নাইয়ে মানে এতিয়া নপৰিলে হ'ল আৰু লাহে লাহে বনাই বনাই যাব লাগিব ৰাস্তা বনাই বনাই যাব লাগিব এইবোৰ পুৰা মানে আৰু ফাইনেলি বন্ধুহঁত একদম ৰুমত আহি গলো ঘৰত আহি গলো বিৰাট ঠাণ্ডা লাগিছিলে যিহেতু একদম বতৰটো ঠাণ্ডা বতৰ আৰু বহুত বেছি ভাল লাগিছিলে এনেকে মানে কম্পিটিশ্যন কৰিলো চেলেঞ্জ কৰিলো মই হাৰিলো কিন্তু একো নাই বাৰু কি কৰিছা এইবোৰ বহুত ঠাণ্ডা বহুত ঠাণ্ডা মোৰ অকল চকুকেইটাক বহুত ঠাণ্ডা মানে তোমাক দেখিহে মোৰ বেছি ঠাণ্ডা লাগিছে কি এইবোৰ মোৰ মোজাচোন তোমাৰ মৰমটো মই মানে সাঁচি ৰাখিছো সাঁচি ৰাখিছো তোমাৰ মৰম মই অকল বুকুত সাঁচি ৰখা নাই অকল ভৰিটো সাঁচি ৰাখিছো তোমাৰ মৰম চাওক নাই কি কৰিছে এই পাত বেলেগ বুজাইব দে হে তেৰি কি কৰাইব তুমি বহুত ঠাণ্ডা মই নোৱাৰিছো গাইজ মই মানে অকল চকুকেইটা বাচি ৰাখিছো আৰু বাকীকেইটা মই হেৰি হৈ গৈছে আৰু লাষ্ট ভিডিঅ'টোত আমাক যোনে যোনে ফাৰ্ষ্ট কমেণ্ট আৰু শ্বেয়াৰ কৰিছিলে তেওঁলোকৰ নামটো এতিয়া ক'ব গৈ আছে ফালে যোৱা আৰু তেওঁলোকৰ নামটো হ'ল দৰ্শনা দাস গৌতম চৌধুৰী জ্যোতিস্মিতা নাথ ভিলেজ ব্লগছ আৰু তাৰপিছত আছে চিন্তু শইকীয়া শিখামণি শৰ্মা আজিজুল হক
আৰু আছে উদীপ্ত ডেকা, ৰঞ্জন দাস, নীল সাগৰ ৱৰ্ল্ড, আৰু আছে ইটস মি সুস্মিতা ব্লগ, তাৰপিছত গীতিকা ৰয় আৰু নিপুণ গগৈ আৰু স্মৃতা বৈশ্য। বহুত ধন্যবাদ আপোনালোক সকলোলে আমাক ইমান ধুনীয়াকে ফার্স্ট কমেন্ট আৰু শেয়ার কৰাৰ বাবে। আৰু আপোনালোকৰ যদি নামটো আমাৰ ভিডিঅত আনিব বিচাৰে দেন আপোনালোকে এই ভিডিঅটো ফার্স্ট গৈ কিনে ফার্স্ট কমেন্ট কৰক আৰু লগতে এটা শেয়ার কৰক। কৈছিলো জল দি একদম 2 লাখ কৈ দিয়ক যাতে আপোনালোকে আমি যিমানো ভাল ভাল উঠি অহা নতুন নতুন চেনেল আছে তেওঁলোকক আমিও মানে সাপোর্ট কৰিব পাৰো। আৰু আপোনালোকৰ মৰম চেনেলৰ কাৰণে বহুত বহুত ধন্যবাদ। আৰু শেষত নমস্কাৰ।